পিতাই দুখমুকালিতে তই নাঙলটোক কাণত লৈ সদায় সদায় পথাৰলৈ নগ'লে নহয়নে? বয়সে গৰকাটোৰ দেহাটোৱে কিমান আৰু নাঙল টানি ফুৰিবি? ৰঙাই আৰু বগাইৰ কান্ধেও চাগে নাঙল আৰু যুঁৱলিৰ ভাৰ সহিব নোৱাৰা হৈ আহিছেও। ৰহ পিতাই, আজি তোৰ লগতে যাম মই। আমিবোৰ মাটিৰ মানুহ জান পিতাই, গৰু গাই কেঁচা মাটিৰ গোন্ধ এইবোৰেই আমাৰ সপোন পূৰণৰ একো একোটা উপক্ৰম। নাঙলৰ ফালেৰে কুৰুকি উলিওৱা সেউজী সপোনৰ পোখাবোৰতেই কত যে সপোন ঠন ধৰি উঠে। অশেষ কষ্ট আৰু পৰিশ্ৰমেৰে ভাগৰুৱা ঘামে তিতা দেহা আৰু বুকুৰ ধপধপনিবোৰত লুকাই থাকে প্ৰাপ্তিৰ মুঠি মুঠি হাঁহিবোৰ। আৰু কি জান পিতাই, এই যে চিপচিপীয়া বৰষুণজাক, ইয়াৰ মাজতো থাকে সেউজীয়া শাওনৰ মাদকতা, যিয়ে দেহৰ মনৰ সকলো ক্লান্ত ধুই নিয়ে আৰু কঢ়িয়াই আনে আমালৈ আশাৰ বতৰা। পিতাই, কেনেবাকৈ যদি বৰলুইতে পাৰ ভাঙি সুতৰ চেৱে চেৱে তাণ্ডৱ কৰে, তেতিয়া জানো আমাৰ সপোনবোৰ সপোন হৈ থাকিব। শতজন কৃষকৰ সোণগুটি সম্ভৱা সেউজীয়া সপোনবোৰ চপৰা চপৰে খহিব। এইবাবে ভয় লাগে অ' পিতাই, তথাপিও জানো অতীজৰে পৰা কৰি অহা এই সংগ্ৰামৰ পৰা আমি বিৰত থাকিব পাৰিম। এনেদৰেই হয়তো সময়ৰ কোলাত বাগৰি ৰ'ব আশা নিৰাশাৰ মাজেৰে বুকুৰ সেউজীয়া সপোনবোৰ।